কেঁচু খান্দোতে সাপ ওলাইছে। আৰক্ষীৰ ৰোষত প্ৰাক্তন আৰক্ষী বিষয়া। একমাত্ৰ ডিৱাই 365ৰ হাতত ফাদিল হোৱা প্ৰশ্নকাকত এক্সক্লুজিভ। কাৰ নিৰ্দেশত কোনে ফাদিল কৰিছিল প্ৰশ্নকাকত? এয়া বুধবাৰৰ দৃশ্য। গুৱাহাটী মহানগৰীৰ বিভিন্ন স্থানত অতৰ্কিতে অভিযান চলিল চি আই টি আৰু ক্ৰাইম ব্ৰাঞ্চৰ। প্ৰসংগ অসম আৰক্ষীৰ উপ পৰিদৰ্শকৰ নিযুক্তি প্ৰক্ৰিয়া। চি আই টি আৰু ক্ৰাইম ব্ৰাঞ্চৰ জালত 11জনকৈ অভিযুক্ত। কোনোবাই যদি লিখিত পৰীক্ষাৰ প্ৰশ্নকাকত ফাদিল কৰিছিল, আন কোনোৱে আকৌ পৰীক্ষাৰ নামত দাবী কৰিছিল ধন। মূল অভিযুক্ত যোগামী ব্ৰহ্ম ক্ৰাইম ব্ৰাঞ্চৰ জালত পৰাৰ পিছতেই পোহৰলৈ আহিছে এছ আই পদৰ নিযুক্তিত ব্যাগম কেলেংকাৰীৰ তথ্য। 16 ছেপ্টেম্বৰত বহিৰাজ্যৰ পৰা অসমলৈ আহিছিল প্ৰশ্নকাকত। 10APBNৰ গোপন কক্ষত ৰখা হৈছিল চিল প্ৰশ্নকাকত। 18 ছেপ্টেম্বৰত এছ পিৰ তত্বাৱধানত প্ৰশ্নকাকত প্ৰেৰণ কৰা হৈছিল জিলাসমূহলৈ। 19 ছেপ্টেম্বৰৰ নিশা ফাদিল হৈছিল এছ আইৰ নিযুক্তি পৰীক্ষাৰ প্ৰশ্নকাকত। কোনে কিয় ফাদিল কৰিলে এই প্ৰশ্নকাকত? যুটীয়ে যদি 19 তাৰিখেও যদি তেওঁলোক পাইছে, তো 18 তাৰিখৰ পৰা পেপাৰটো এছ পিবিলাকৰ কাষ্টডিত আছিলে। যদি অৰিজিনেল পেপাৰৰ ফটো কপি হৈছে, তেতিয়া মিনিং হ'ল কোনোবা হেণ্ড ৰিটেনো দিব পাৰে। এইটো হেণ্ড ৰাইটিং এতিয়া ফৰেনচিক পঠাব তেওঁলোক কি কোনে হেণ্ড ৰাইটিং কোনে লিখিছিলে এইটো পেপাৰ। একমাত্ৰ ডিৱাই 365ৰ হাতত আহি পৰিছে ফাদিল হোৱা সেই প্ৰশ্নকাকতৰ অফিচ কপি। এয়া বৃহস্পতিবাৰৰ দৃশ্য। গণেশগুৰিৰ ভাৰ্গৱ হোটেলত চলিল ক্ৰাইম ব্ৰাঞ্চৰ অভিযান। ভাৰ্গৱ হোটেলৰ স্বত্বাধিকাৰী পি কে দত্তৰ পত্নী। পি কে দত্তই হোৱাটছআপ যোগে এইজন হীৰকজ্যোতি বৰুৱাক যোগান ধৰিছিল প্ৰথমেই প্ৰশ্নকাকত। সেই হীৰকজ্যোতিৰ চাঞ্চল্যকৰ স্বীকাৰোক্তিৰ পিছতেই প্ৰাক্তন ডি আই জি পি কে দত্তৰ নামে বেনামে গঢ়া সম্পত্তিত চকু পৰিল আৰক্ষীৰ। বুধবাৰে উৰে নিশাৰ পৰা বৃহস্পতিবাৰে দিনজোৰা হেঙেৰাবাৰীৰ পি কে দত্তৰ বাসগৃহত চলিল অভিযান। ৰূপকুঁৱৰ পথৰ এই বাসগৃহৰ পৰা জব্দ হ'ল 8 কিলোগ্ৰাম সোণসহ বহু আপত্তিজনক নথি পত্ৰ। তাৰ মাজতেই গণেশগুৰিৰ ভাৰ্গৱ হোটেলৰ মেনেজাৰৰ ভাষ্যত ওলাল বিস্ফোৰক তথ্য। হোটেলত আছে চি চি টিভি কিন্তু বিকল। ৰেজিষ্টাৰ মেইনটেনেঞ্চৰ নামতো ভেকো ভাওনা। ৰেজিষ্টাৰ আগৰ পৰা মেইনটেইন নাই আমাৰ। চি চি কেমেৰাটো বাকীবিলাকত আছে। আমাৰ ইয়াতে মই বহুত দিন আগতে গৈছোঁ। মই আপোনাৰ ক্ৰাইম ব্ৰাঞ্চৰ মই যিবিলাক মিটিং এইবিলাক এটেণ্ড কৰিছোঁ আৰু তাৰপিছতো আহি মই কৈছোঁ যে ইয়াত হেৰি দিব লাগে। মুখ্যমন্ত্ৰী সৰ্বানন্দ সোণোৱালৰ দায়িত্বত থকা স্বয়ং গৃহ বিভাগতেই এতিয়া যেন চৰম অৰাজকতা। কিন্তু মুখ্যমন্ত্ৰীয়ে কাঢ়াৰ নিৰ্দেশ দিছে, পি কে দত্তই হওক বা আন কোনোবা, তদন্ত ক্ষিপ্ৰ গতিৰে কৰক। এই ষড়যন্ত্ৰত যিবিলাকে এই গোটেই পৰীক্ষাটো আউল লগোৱা ষড়যন্ত্ৰত লিপ্ত হৈছে সেইসকলক বিচাৰি উলিয়াওক, কায়ত্ব কৰক আৰু লগতে যুৱক যুৱতীসকলে যাতে স্বচ্ছতাৰে পৰীক্ষাত তেখেতসকলে বহিব পাৰে আৰু তেখেতসকলে যোগ্যতাৰ ভিত্তিত উত্তীৰ্ণ হ'ব পাৰে এই ব্যৱস্থা কৰাৰ বাবে মই নিৰ্দেশ দিছোঁ। প্ৰায় দুটা বছৰেই বন্ধ হৈ থকা অসম আৰক্ষীৰ নিযুক্তি প্ৰক্ৰিয়া মুকলি হোৱাৰ পিছতো পুনৰ বিভাগটোৰ এনে কেলেংকাৰীয়ে আশাৰ মাজত নিৰাশা কঢ়িয়াই আনিলে বহু চাকৰি প্ৰত্যাশীৰ মাজত। এয়াই নেকি শূন্য সহনশীলতা? এতিয়া এই কেলেংকাৰীত জড়িত ৰৌগৰালীসকলৰ শাস্তি কি হ'ব, সেই প্ৰশ্ন চাকৰি প্ৰত্যাশীৰ। কেমেৰা পাৰ্চন গৌতম তালুকদাৰৰ সৈতে বিনয় কলিতা আৰু ছাইফুদ্দিন আহমেদ, DY365।